মই সপোনত দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু তেলেকা তিলিকা তিলিকা পিলিকা পিলিকা চকীৰ ছোৱালী এটা ক'লা এটা বগা নাঙজ পিঙজ ভূত কথা পাতে তাকুত তাকুত কুত এটাই ক'লে পুত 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 বাই বাই ধন ৰবা তাৰ কবিতাটো শেষ হোৱা বুলি সি গুচিয়ে গ'ল আপোনাৰ নিশ্চয় মনত পৰিছে এই কবিতাটিৰ কথা হয় শিল্পী দিৱসৰ দিনা আমি কণমানিহঁতৰ মুখত প্ৰায়ে এই কবিতাটি শুনিবলৈ পাওঁ আৰু এই চেগতে আপুনি আপোনাৰ ল'ৰালি কাললৈ মনত পেলাওকচোন শিল্পী দিৱসৰ দিনটো অৰ্থাৎ 17 জানুৱাৰী তাৰিখে আপুনি কেনেদৰে পাৰ কৰিছিল আপোনাৰ দিনটো আপোনাৰ সন্মুখত চাগে এটা মাইক্ৰফোন আছিল বিচাৰক আৰু অকণমান দৰ্শকৰ সন্মুখত আপুনি আবৃত্তি কৰিছিল শিল্পীময় তিনিও কালৰ অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যৰ আদিতে যাত্ৰা কৰি অনাদিলে যাওঁ থংখৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ সলিতা জ্বলাওঁ বা আপুনি জ্যোতি সংগীত গুণগুণাইছিল গছে গছে পাতি দিলে ফুলৰে হৰাই কি ৰাম ৰাম ফুলৰে হৰাই ফুলৰে হৰাই অথবা লুই তৰে পানী যাবি অবৈ লুই তৰে পানী যাবি অবৈ সন্ধিয়া লুই তৰ পানী শুনোৱালি চহৰে নগৰে যাবি অবৈ ঠিক এনেদৰে ভুলে শুদ্ধ হ'লেও গুণগুণাইছিল জ্যোতি সংগীত আৰু পুৰস্কাৰলৈ আশা নকৰি জ্যোতি প্ৰসাদৰ যি সৃষ্টি সেই সৃষ্টিক জীয়াই ৰাখিবলৈ কৰা চেষ্টাই আপোনাৰ মুখত হাঁহি বিৰিঙাই তোলাইছিল নহয়নে এনেদৰে যদি আমি জ্যোতি সংগীত বা ৰাভা দিৱসৰ তাৎপৰ্য আমাৰ কণমানিহঁতক বুজাব পাৰোঁ তেতিয়া সিহঁতেও এদিন ক'ব মই জ্যোতি প্ৰসাদৰ গীত গাইছিলোঁ কবিতাও আবৃত্তি কৰিছিলোঁ নহয় জানো এনেদৰে আমাৰ এই সাহিত্য সংস্কৃতিৰ ভঁৰাল চহকী নহ'বনে গৌৰৱ উজ্জ্বল ইতিহাসৰ কথা আমাৰ নতুন প্ৰজন্মই নিশ্চয়কৈ সোঁৱৰিব আৰু সেইবাবে আমি এণ্টাৰটেইনমেণ্ট প্লাছৰ প্ৰতিটো সন্ধিয়া এইকেইদিন আমি জ্যোতি প্ৰসাদৰ গীত মাত কবিতা নাটকৰ সংলাপৰ মাজেৰে জীপাল কৰি তুলিবলৈ চেষ্টা কৰিছোঁ আৰু এই ক্ষেত্ৰত আপোনালোকেও আমাক সহায় সহযোগিতা আগবঢ়াইছে সেইটো কিন্তু ক'বই লাগিব কাৰণ প্ৰতিজন অসমীয়াৰে গৌৰৱ জ্যোতি প্ৰসাদ সেইকাৰণে তেওঁ ৰূপকৰ জ্যোতি প্ৰসাদ আগৰৱালা পিছে আপুনি জানেনে জ্যোতি প্ৰসাদ আগৰৱালাদেৱৰ এই স্মৃতি দিৱসক পুনতে জ্যোতি দিৱস বুলিহে জনা গৈছিল আৰু তেখেতক তেখেতৰ শিল্পকৰ্মৰ মাজেৰে জীয়াই ৰখাৰ ঘাই উদ্যোগ লৈছিল আমাৰ সকলোৰে মৰমৰ ভূপেন্দা আৰু হেমাংগ বিশ্বাসদেৱে আৰু 1953 চনত এই দিৱসটো তেখেতৰ স্মৃতি ৰক্ষাৰ হকে সোঁৱৰি প্ৰথমবাৰৰ বাবে পতা হয় গুৱাহাটী আৰু বৰপেটাত আৰু জ্যোতি প্ৰসাদ আগৰৱালাদেৱে প্ৰথমখন অসমীয়া ছবি জয়মতী নিৰ্মাণ কৰিছিল সেয়া আপোনালোক সকলোৱে জানে আৰু তাৰ নাম ভূমিকাত অভিনয় কৰিছিল আইদেউ সন্দিকৈয়ে আৰু এই চিনেমাখন নিৰ্মাণ কৰোঁতে জ্যোতি প্ৰসাদ আগৰৱালাদেৱে যথেষ্ট কষ্টৰো সন্মুখীন হৈছিল আৰু এই চিনেমাখনৰ কাহিনী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জয়মতী কুৰি নাটৰ পৰা লোৱা হৈছিল আৰু তেখেতৰ দ্বিতীয়খন ছবি ইন্দ্ৰমালতীৰ কথাও আপোনালোকে সকলোৱে জানে তাত কিন্তু জ্যোতি প্ৰসাদ আগৰৱালাদেৱে নিজে সুন্দৰ প্ৰতিম বৰুৱাৰ চৰিত্ৰত অভিনয় কৰিছিল আৰু ইয়াৰ পৰাই আমি তেখেতৰ অভিনয়ৰ প্ৰতিভাৰো উমান পাওঁ নহয়নে আৰু সকলোতকৈ ভাল লগা কথা হ'ল যে 2004 চনৰ 17 জুন তাৰিখে ভাৰত চৰকাৰে জ্যোতি ককাইদেউৰ স্মৃতি ৰক্ষাৰ অৰ্থে প্ৰথমবাৰৰ বাবে তেখেতৰ নামত এটি ডাক টিকট মুকলি কৰিছিল আচলতে জ্যোতি ককাইদেউৰ কথা কৈ আমি শেষ কৰিবই নোৱাৰোঁ তেখেতে জীৱনৰ শেষৰ ফালে এখন উপন্যাস ৰচনাৰ কামতো হাত দিছিল নাম আছিল আমাৰ গাঁও কিন্তু শাৰীৰিক অসুস্থতাৰ বাবে
তেখেতে এই উপন্যাসখন সম্পূৰ্ণ কৰিব নোৱাৰিলে কিন্তু যি নহওক আজি যদি আমি তেওঁৰ কথা যিমানেই কওঁ শেষ নহ'ব উৰকে নপৰিব তেখেতৰ সাহিত্য সংস্কৃতি নাটক চিনেমা আৰু কি ক'ম গতিকে আজি আমি এণ্টাৰটেইনমেণ্ট প্লাছৰ পৰিয়ালৰ তৰফৰ পৰা পুনৰবাৰ তেখেতক সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ যাৰ বৰঙণি আমাৰ সমাজত সদায় একক অনন্য।